নমস্কার দীপিকা আখন চ্যানেলটলৈ মই দীপিকাই পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আজি মই বনাবলৈ লৈছো সুজিৰ হালুৱা ইয়াৰ বাবে মই লৈছো সুজি 250 গ্ৰাম নাৰিকল সুকা লৈছো মই এক বাটি চেনি লৈছো প্ৰায় 100 গ্ৰাম আকৌ মই অলপ ড্ৰাই ফ্ৰুটছ লৈছো কিসমিস কাজু আৰু আলমণ্ড আৰু লগতে মই লৈছো এয়া ঘি 2 চামচ তেন্তে বলকছন পলম নকৰি আমি ভিডিওটো আৰম্ভ কৰো কেৰাহি পাতি দিছো কেৰাহি মোৰ গৰম হৈছে এতিয়া মই ঘিখিনি ইয়াত দি দিছো ঘিখিনি ইয়াত দি দিম তেজপাত খিলা দি দিছো 5 মিনিটৰ কাৰণে মই অকণমান এনে ভাজি লম প্ৰায় 1 মিনিট হৈছে এতিয়া মই এখিনি সুজিখিনি দি দিছো ইয়াত এতিয়া মই সুজিখিনি 5 মিনিটমান সময় ভাজি লম সুজিখিনি ভাজা সময়ত গেছৰ ফ্লেমটো লো কৰি ৰাখিব মোৰ প্ৰায় 5 মিনিট হৈ গৈছে ৰঙচুৱা পৰিছে অলপ অলপ এতিয়া মই ইয়াত নাৰিকল চুকাখিনি দি দিম মই নাৰিকল চুকাখিনি দি দিছো সুজিৰ হালুৱাৰ লগত নাৰিকল চুকা দিলে তাৰ সোৱাদেই বেলেগ হয় খুব সুস্বাদু হয় খাবলৈ এইখিনি মই আকৌ প্ৰায় 4 মিনিটমান সময় ভাজি ল'ম ভালকৈ সুজিখিনি মোৰ ভাজি হৈ গৈছে প্ৰায় 4 মিনিটমান হৈ গ'ল আকৌ এতিয়া মই ইয়াত চেনিখিনি দি দিম চেনিখিনি দি মই আকৌ 1 মিনিটমান ভাজি লম খুব সুন্দৰ গোন্ধ এটা আহিছে ঘিৰ মই এইখিনি ভাজি হৈ গৈছে মই এতিয়া ইয়াত পানী দি দিম ইয়াত মই পানী দি দিছোঁ এনেকৈ মই সুজিখিনি প্ৰায় 3 মিনিটমান সময় সিজিবলৈ দিম সুজিখিনি উতলিছে এয়া মোৰ সুজি হালোৱা ৰেডি হৈ গ'ল মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ এতিয়া সুজিখিনি মই চাৰ্ভ কৰি দেখুৱাই দিম এয়া মই বাটি এটাত চাৰ্ভ কৰি দেখুৱাই আছোঁ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন যদিহে চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবলৈ নেপাহৰিব ইয়াত মই বাতিটোত দেখুৱাই দিছোঁ ইয়াৰ ওপৰত মই অকণমান আলমণ্ড গাৰ্নিছ কৰি দিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ